কোনে কৰিছে অলপ আপোনাৰ কথাখিনি উঠিবনে নুঠে আপুনি প্ৰশ্নটো ভালকৈ কৰক মই উত্তৰটো এটা এটাকৈ দিওঁ ভালকৈ কওক পীযুষ হাজৰিকা মাননীয় মন্ত্ৰী হয় না মোক আজি মোৰ অনুভৱ হৈছে যে মই পাপ কৰিছিলোঁ তাৰ প্ৰায়চিত্ত পাইছোঁ এই পীযুষ হাজৰিকাই প্ৰথমে জাগীৰোডত প্ৰাৰ্থী বিচাৰিছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বহু চেষ্টা কৰিছিল সেই সময়ত তৰুণ গগৈ মাননীয় মুখ্যমন্ত্ৰী প্ৰাক্তন কংগ্ৰেছৰ সভাপতি কংগ্ৰেছৰ নেতা আছিল তেওঁ মানুহ চিনি পাইছিল সেই সময়ত এই নাম লোৱা আপুনি ব্যক্তিজনক জাগীৰোডত প্ৰাৰ্থী নিদিলে হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ প্ৰায় সকলো কথাই শুনিছিল তৰুণ গগৈ ডাঙৰীয়াই এইটো কথা শুনা নাছিল সেই সময়ত অসম ভৱনৰ মই মন্ত্ৰী হিচাপে থকা মোৰ যিটো মোম দায়িত্ব কৰিছিল তাতেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বহি আছিল আৰু আজিৰ এই কৰুণ মুখখনলৈ ঘানাকোটা কৰি আছিল আমাৰ এইজন আপুনি যিজন কৈছে মই তেওঁৰ নাম ল'ব খোজা নাই তেওঁ সেই সময়ত মই তেওঁক কৈছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কিবা কাৰণত তোমাক দিয়া নাই মানে ধৰিব পাৰিছিল আমিবিলাকে খুব বিচাৰিছিলোঁ তেওঁক দিবলৈ তুমি 5 বছৰ ৰখা তোমাক জাগীৰোডত নিদিয়ে মই নগাঁৱৰ এজন বাসিন্দা হিচাপে মই নগাঁৱত তোমাক দিব লাগে বুলি আমি চেষ্টা কৰিম হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও সেই ক্ষেত্ৰত মান্তি হ'ল তাক ক'লে যে অলপ ধৈৰ্য ধৰ সেই সময়ত ইয়াত ডক্টৰ আনন্দ বৰুৱা আমাৰ খুব ভাল এজন ব্যক্তি আছিল ডাক্তৰ আছিল আমাৰ মন্ত্ৰী আছিল বিধায়ক আছিল মোৰ মনত পৰে যে ঠিক ইলেকশ্যনৰ আগে আগে তেওঁ হঠাৎ এক্সিডেণ্টত মৃত্যু হৈছিল মই বেলেগ কথা খুঁচৰিবলৈ যোৱা নাই তাৰ পৰৱৰ্তী সময়ত এই ৰকিবুল হুছেইনেই তেখেতক ৰহাত দিব লাগে বুলি নগাঁও জিলাত আনিছিল মই আজি বুজিছিলোঁ যে তৰুণ গগৈ ডাঙৰীয়াই মানুহ চিনি পাইছিল মই মানুহ চিনি পোৱা নাছিলোঁ মই আজি পাপ কৰিছিলোঁ সেই পাপৰ প্ৰায়চিত্ৰ আজি তেওঁলোকে মোক দিছে মই অন্ততঃ ৰাজনীতিৰ ক্ষেত্ৰত মই নকৰোঁ বুলি নকওঁ যদি বেছি খোচা মাৰে মইতো উত্তৰ দিবই লাগিব মই এই ল'ৰা অমুক সেইবিলাক পৰ্যায়লৈ গৈ পেলাই যিকোনো প্ৰকাৰে মোৰ মন্ত্ৰী এম এল এ হৈ থাকিব নালাগে তেওঁলোকে যেনেকৈ মোৰ প্ৰাৰ্থীজনকেই কৰক মোৰ ল'ৰা হিচাপে যেনেকৈ কৈছে মই লোকৰ ল'ৰাৰ কথা ক'লে তেতিয়া বস্তু বেয়া পাব মই নকওঁ মোৰ কালচাৰ নহয় মই নকওঁ এই পীযুষ হাজৰিকাই কোনো তাত প্ৰচাৰ চলাবলৈ অহা নাই তেওঁ আহিছে গান্ধী বোলা এজন তেওঁৰ ব্যৱসায়ী বন্ধুৰ কিবা লেনদেনত গণ্ডগোল হৈছে এবাৰ গৈছে উদমাৰীলৈ উদমাৰীৰ কিনাৰতে টি গাৰ্ডেন আৰু জনজাতি লোকসকলৰ মাটি হস্তক্ষেপ কৰি এতিয়া যদি আপোনালোকে লাইভ দি আছে পিছৰখিনি আৰু নুঠে মই জানো কাৰণ তেখেতে হস্তক্ষেপ কৰিব নহয় তেওঁ ক'ব নহ'লে আপোনাৰ পইচা নিদিয়ে ডি আই পি আৰৰ আপোনাৰ মালিকেও আপোনাক ক'ব যে সেইখিনি আৰু উঠাই দিয়ে যদি লাইভ কাৰবাৰ হৈ আছে হৈ আছে এই গান্ধী বোলা মানুহজনৰ লগত তেওঁৰ লেনদেন থকাৰ খবৰ কৰিবৰ কাৰণেহে তেওঁ আহিছিল তাত জনজাতি আৰু টি গাৰ্ডেনৰ মানুহৰ মাটি ফুচুলাই কাৰোবাক তাত কাম দিম বুলি আত্মসাত কৰি গোটেই পাহাৰত যিদৰে অবাধ লুণ্ঠন কৰিছে মই তাৰ বিধায়ক হিচাপে আমাৰ বিধায়কৰ প্ৰাপ্য ৰাস্তা কৰি তৎ নাই পোৱা অভাৰলোডে গোটেই ৰাস্তা বেয়া কৰি দিছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ ভাষাৰে সেই তাত এটাও মিয়া নাই তেওঁতো মিয়া অস্পৃশ্য তেওঁৰ কাৰণে তাত জনজাতিৰ লোক আছে তাত টি গাৰ্ডেনৰ লোক আছে এই লোকসকলে আজি ৰাস্তাৰে আহোঁতে সন্তান প্ৰসৱ ৰাস্তাত হ'বলগীয়া হৈছে এই গান্ধী বোলা মানুহজনৰ অভাৰলোডিঙৰ গাড়ীয়ে গোটেই ৰাস্তা ঘাট যাব নোৱাৰা কৰি দিছে আজিও আছে সেই কথাখিনি আপোনালোকে চাই আহক আজিও দ্বিতীয়তে কথা হ'ল কালি আহিছে ভৰাগুৰিত এডজাচেন এৰিয়া তেওঁ সেই বিজনেছটো চাব আহিছে এইফালে কিমান সিফালে কিমান তেওঁক বোধহয় কিবা লেনদেনত গণ্ডগোল হৈছে গতিকে মই কৈছোঁ যে তাত স্কুল বন্ধ কৰিছে যিটো পঞ্চায়তত কালি আপুনি কোৱা মানুহজন গৈছে জনজাতি লোকসকলৰ স্কুল বন্ধ কৰিছে পদুমণি এল পি স্কুল বন্ধ কৰিছে তাত থকা টি গাৰ্ডেনৰ স্কুলবিলাক বন্ধ কৰিছে আৰু চাওক তাত স্কুলত পঢ়া সংখ্যা কমি গৈছে মই গৈ পেলাই চাইছোঁ এই লোকসকলে তাত চাইল্ড লেবাৰ লগাই তাত কাম কৰাই আছে কম পইচাত কাম কৰাই আছে আৰু সেই তেজ সুহি মই এইবিলাক কথা নকওঁ আজি ক'বলগীয়া হৈছে
এই টি গার্ডেন আর জনজাতির লোকসকলের তেজ কুহি এই লোকসকলের জড়িয়ে যে পয়সা লৈছে আজি সালনা বাগান কিনিছে, মই অফিসিয়ালি আপনার কই আছো। সালনা বাগানের ঐতিহ্যমণ্ডিত যেবিলাক ঘর ম্যানেজার কোয়ার্টার ভাঙি তাত ধুনিয়া ধুনিয়া অট্টালিকা বনাইছে, কারণ 26ত যাওয়ার পাছত অবহর বিনোদনের কারণে যদি মুখ্যজনে বনাব পারে মইনো কিয় নোৱাৰিম বুলি ভাবি আজি সালনা বাগান বলে আমার সকলকে ডাঙর ডাঙর বাগান তাত আরামদায়ক হিসাবে থাকিবর কারণে আপনার তাত আপনার বাংলো টাংলো বনাইছে, চাই হোক হয় না নহয় মই কব খোঁজা নাছিল। মই কইছো ইয়াত এই উপনির্বাচন জিকার পিছত এনে এটা পরিবেশ আমার সকলরে করিম, ঘরে ঘরে যাম, গৈ এই জনজাতি আর টি গার্ডেনের মানুষের যিখিনি মাটি লৈ গৈছে সেই মাটিখিনি সেই মানুষকলক দি দিম, আর সেই মাটির যদি কিবা ইন্ডাস্ট্রি হয়েছে সেই লোকসকলকে আমি গতাই দিব। তেওঁৰ যিজন সর্দার মই আগতো কৈছো নহয় সেই সময়ত হত্যা কৰিছিল, আগতে গড় হত্যা কৰিছিল 303 দি মোৰ বনমন্ত্রী থাকোতে হঠাৎ AK-47 দি কৰিছিল। AK-47 দি কৰিছে কৰে কোনে? এক্সট্রিমিষ্টে। সেই সময়ত এক্সট্রিমিষ্টৰ লগত কাৰ সম্বন্ধ সেই কথাখিনি ৰাইজে জানে, মই এতিয়া কোৱা নাই, সেই সময়ত থকা অৱস্থাত সেই সময়ত কৈছোঁ যে আপুনি সহায় কৰক, গতিকে তেওঁলোকে জানে, তেওঁলোকে গোটেই কথাখিনি জানে এতিয়া কোনে কি কৰি আছে। গতিকে এতিয়া ৰাজনীতি কৰিবলৈ গৈ ইমান তলত নামি মই তেওঁলোকক এইখিনি কথা ক'ব খোজা নাই। এই যিজনৰ নাম ক'লে তেওঁৰ প্ৰথম গাড়ীখন মই কিনি দিছিলোঁ, মই মানে আমাৰ চৰকাৰে, চৰকাৰ মানে ট্যুৰিজিম, এতিয়া যে 1,00,000-2,00,000 নে কিমান ডেকা ল'ৰাক দিছে, প্ৰথম আমি 1,00,000-2,00,000 টকা দি সেই মানুহজন যিজনৰ নাম কৈছে এতিয়া মন্ত্ৰী সেইজনক মই সহায় কৰিছিলোঁ, তেওঁৰ ভায়েককো সহায় কৰিছিলোঁ, আৰু সেইকাৰণে মই পাপ কৰিছিলোঁ, আজি পায়চিত্ত হৈছে, কাৰণ তেওঁৰ চৰ্দাৰেও তৰুণ গগৈক তেনেকৈ অপমান কৰিছে, তেওঁলোকৰ সেইটো কোনো য'তে খাই ত'তে আৰু অসমীয়া জিকাৰ কথা আছে। আজি শুনিছোঁ কিবা তেওঁলোকে বোলে এই কেণ্ডিডেট দিব, তেওঁলোকে নিদিয়ে, হিমন্ত বিশ্ব শর্মাৰ কথামতেহে চলিব, তেওঁ ৰাজনৈতিক বন্ধু আজমল ডাঙৰীয়াই তাত যে কেণ্ডিডেট দিব তেওঁৰ কোনো এক্তিয়াৰ তেওঁৰ কোনো অধিকাৰে নাই। হিমন্ত বিশ্ব শর্মাই চাই আছে তেওঁ যিবিলাক আপোনাৰ এই ক্রিমিনেল লগাইছে সেই লোকসকলৰ পরিবেশটো নষ্ট কৰিছে, নষ্ট কৰি আজমলক যদি কয় কেণ্ডিডেট দিব লাগে দিব, নিদিলে এইবিলাক কথা মই ইমান মন নিদিওঁ, কিন্তু মোৰ এইটোহে দুখ লাগিছে যে পুলিচ 99.99% পুলিচ আমাৰ অনেষ্ট, অসমৰ পুলিচৰ এটা সুনাম আছে, অসমৰ পুলিচক বাকী ৰাজ্যৰ পুলিচে অনুকৰণ কৰে। হিমন্ত বিশ্ব শর্মাৰ গৃহমন্ত্রী হোৱাৰ পাছত 0.01% পুলিচে যিদৰে ৰাজনৈতিক ক্ষেত্ৰত আপোনাৰ ব্যৱহাৰ হৈছে সেইটো আমাৰ পুলিচৰ আৰক্ষীৰ এটা কলা দাগ, অনেষ্ট অফিচাৰবিলাকৰ সেই কথাটো ভাল পোৱা নাই। উদাহৰণস্বৰূপে আমাৰ MLAসকল গৈ থাকে, তেওঁলোকেও তাত ৰেলি কৰিছে, আমি একো কোৱা নাই, তেওঁলোকৰ শক্তি নাই, তেওঁলোকৰ মাজত বেছি মানুহ যোৱা নাই, ছাপোৰ্ট কৰা নাই, এবাৰ কয় মিয়া ভোট নালাগে, এবাৰ কয় ইছলাম ধৰ্ম শেষ কৰাটোৱে মোৰ লক্ষ্য মুখ্যমন্ত্ৰীয়ে কৈছে, কিছুৱে কৈছে যে মহিলাসকল মাইনৰিটি মহিলাসকল মুছলমান মহিলাসকল আমাৰ সন্তান জন্ম দিয়া মেচিন এই কথাবিলাক তেওঁলোকে কৈছে, এতিয়া কৈছে তেওঁলোকে নাই কোৱা। গতিকে যেতিয়া দেখিছে যে এটা পৰিৱেশৰ সৃষ্টি কৰিছে যিবিলাক ক্ৰিমিনেল ফটো ওলাইছে পুলিচে কয় সেইবিলাকক আমি এজাহাৰ দিব লাগে, মই তেতিয়া সুধিলোঁ আমাৰ MLAখিনিৰ ওচৰতে গৈ যে কোনোবা এজনে মাৰ্ডাৰ কৰিছে পুলিচ তাত প্ৰেজেণ্ট আছে তেওঁক ধৰিব নে মাৰা মানুহজনক ক'ব যে আপুনি এজাহাৰ দিয়ক? আইনমতে মই অধিবক্তাক সুধিছোঁ যে এজাহাৰ যিজনে দেখে সেই পুলিচজনেই এজাহাৰ দিব পাৰে, আমি কি আমাৰ সেই মানুহ আমাৰ MLAক মাৰিছে ক্ৰিমিনেলে মাৰিছে জেলৰ পৰা ওলাই আহিছে আৰু আমাৰ SDPO তাত স্বীকাৰ কৰিছে এনে এজন ক্ৰিমিনেল যিজন ক্ৰিমিনেলত কাৱৈমাৰী খেল এখনত এজন মন্ত্ৰী যাওঁতে এৰেষ্ট কৰিবলৈ পুলিচ আহোঁতে ক'লে যে আমাক সহায় কৰি আছে তাৰ BJPৰ লোকসকলে ক'লে, তেতিয়া মন্ত্ৰীজনে ক'লে আজি আমাৰ এওঁলোকক বোলে খেলখনত সহায় কৰিছে ক্ৰিমিনেলজনে, আজি এৰেষ্ট কৰিব নালাগে কালি কৰক, সেই পৰ্যায়ত গৈ পেলাই আজি ৰাজনীতি কৰিছে। গতিকে সেই পৰ্যায়ত ৰাজনীতি কৰিলে MLA হ'লে হ'ল নহ'লে নাই এইটো লৈ ইমান কি কথাটো আছে, মই তেনেকৈয়ে থাকিম আপোনাৰ।
কি জি পর্যায়ত গবিলা কৰিছে বালিলৈ জি পাত হুগ্ৰিবলে কিন্তু একে পাত মই হেকাৰে কৈছো যে জি তাত তাত দেখাৰ পিছতো কোনো ধৰণৰ একচন লোৱা নাই পুলিছে পুলিছে তাত ভিডিঅ' আছে আপোনালোকে সকলো সকলো আপোনালোকে নিউজ কৰিছে দেখাই দিছে কোন কোন কেইজন আমি নামৰ সৈতে শিৱামণি বৰাই হুনৰুল হুদাই আমাৰ আৰু কেইজনমানে এজাহাৰ দিছে আজিলৈকে কোনো একচন নাই তেওঁ আমাৰ পেজেঞ্চত ক'লে এওঁক ধৰি আনা তাৰপিছতে ফোন আহিল গুৱাহাটীৰ পৰা আজিলৈকে কোনো একচন নাই আকৌ আজি আজি বহু কাকতত দেখুৱাইছে যে চামগুৰিত কংগ্ৰেছে কাবাক মাৰিছে মই আপোনালোকক অনুৰোধ কৰিম যে আপোনালোকে এবাৰ যাওকচোন ক'ত মাৰপিটটো হৈছে এটা ঘৰৰ এজন শিক্ষকৰ পৰিয়ালত আক্ৰমণ কৰিবলৈ গৈছে ঘৰটোৰ ভিতৰত আক্ৰমণ কৰিবলৈ গৈ গাড়ী ঘোঁৰা ভাঙা মই আপোনালোকক এতিয়া ভিডিঅ' দিম কিন্তু আপোনালোককো কৈছে আপোনালোকেও দিছে সকলো পেপাৰে আমি কোৱা নাই আৰু গতিকে মই আপোনালোকক দেখুৱাই দিম যে আমাৰ এছ পি ডাঙৰীয়াকো মই পঠিয়াইছোঁ এছ পি ডাঙৰীয়াই কৈছে যে ইয়েছ মই এইটো একচন ল'ম গতিকে কংগ্ৰেছৰ মাননীয় সভাপতি অধ্যাপক প্ৰশান্ত শইকীয়া ডাঙৰীয়া সুৰেণ শইকীয়া ৰূপালী শইকীয়া ৰাজঋষি বৰাকে প্ৰমুখ কৰি কংগ্ৰেছৰ নেতৃবৃন্দ সাংবাদিক বন্ধুসকল আৰু মোৰ কংগ্ৰেছৰ ইয়াত উপস্থিত থকা বন্ধুসকল আজি কাতি বিহু এই কাতি বিহুৰ দিনা মই আপোনালোকৰ জৰিয়তে সকলোলৈকে কাতি বিহুৰ উলহ আৰু কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি গধূলি চাকি বন্তি জ্বলাই তুলসী তলত আমি প্ৰাৰ্থনা জনাই আমাৰ গোটেই বছৰটোৰ অপয়া মংগলবিলাক দূৰ হোৱাৰ কাৰণে আমি নেদেখাজনৰ ওচৰত আৰ্জি জনাওঁ আৰু সেই গধূলি তুলসীৰ তলৰ চাকি বন্তি জ্বলোৱাৰ ক্ষেত্ৰতো আমি চামগুৰি সমষ্টিত এই কাৰ্যসূচী লৈছোঁ আজিৰ এই কাতি বিহুৰ দিনা আপোনালোক সকলোলৈকে আপোনালোকৰ জৰিয়তে সকলোক আমি উলহ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি অসমৰ সকলো শ্ৰেণীৰ মানুহৰ কাৰণে এটা উৎফুল্লিত দিন আনন্দৰ দিন আজি মোৰ মনত পৰিছে প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়া অসম আন্দোলনৰ সময়ত যেতিয়া অসমত অবিশ্বাসৰ ভাৱ সৃষ্টি হৈছিল সেই সময়ত ৰাজীৱ গান্ধী ডাঙৰীয়াই অসম আন্দোলনত জড়িত সকলোকে লগত লৈ আৰু অসমৰ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো শ্ৰেণী ৰাইজক বিশ্বাসত লৈ সকলো শ্ৰেণী ৰাইজৰ মত সাপেক্ষে অসম চুক্তি সম্পাদন কৰিছিল অসম চুক্তিৰ মাধ্যমেৰে ৰাজীৱ গান্ধী ডাঙৰীয়াই বহল মন দেখাইছিল আৰু সেই সময়ত কংগ্ৰেছৰ নিৰ্বাচিত এখন চৰকাৰ নিজেই পতন ঘটাই অসম চুক্তি কৰি আমি যে সকলো শ্ৰেণীৰ ৰাইজৰ উন্নতি আমি বিচাৰিছোঁ সেই কথাটো ৰাজীৱ গান্ধী ডাঙৰীয়াই গোটেই ভাৰতবৰ্ষৰ ৰাইজক দেখুৱাইছিল আৰু অসমৰ ৰাইজেও সেইটো ঢোলে ডাগৰে ডগৰে আদৰণি জনাইছিল আজিৰ সেই অসম চুক্তিখনৰ লৈ মাজে মাজে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদৰে উপলুঙা কৰিছিল বিধানসভাৰ ভিতৰত বিধানসভাৰ বাহিৰত বিভিন্নজনক যি ভয় ভীতি প্ৰদৰ্শন কৰিছিল আজি সেইটো অন্ত পৰিল আৰু অসম চুক্তিৰ সকলো দফা 6A লৈ সকলো দফাৰ সাংবিধানিক মোহৰ পুনৰবাৰ সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিচ ডি ৱাই শ্ৰী চন্দ্ৰচূড়ৰ অধ্যক্ষতাত পাঁচজনীয়া বিচাৰপীঠে মোহৰ লগালে ইয়াৰ যোগেদি সস্তীয়া কথা বতৰাৰে মূল সমস্যাবিলাকক আওকাণ কৰাবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ যি অপচেষ্টা সেই অপচেষ্টা আজিৰ পৰা অন্ত পৰিলে সুপ্ৰিম কোৰ্টে
অসম চুক্তি আখৰে আখৰে পালন কৰাৰ কাৰণে আজি সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিচ ৱাই কে চন্দ্ৰচূড়ৰ নেতৃত্বৰ পাঁচজনীয়া বিচাৰপীঠে আজি মোহৰ লগালে। ইয়াৰ যোগেদি আমাৰ যি অবিশ্বাসৰ ভাৱ সৃষ্টি কৰি বহুতে ৰাজনৈতিক মুনাফা আদায় কৰিব পাৰি বিচাৰিছিল সেই লোকসকলৰ আজিৰ পৰা সেই কথা বতৰাবিলাকৰ অন্ত পৰিব। মাজতে এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছিল সুপ্ৰিম কোৰ্টৰ যিখিনি এই বিষয়ে যুক্তি হৈছিল পাঁচজনীয়া বিচাৰপীঠৰ ওচৰত সেইখিনি আজিও আমাৰ ৱেবছাইটত আছে। যিসকল পাৰ্টিয়ে অসম চুক্তিক আধাৰত 1971 চনৰ 25 মাৰ্চ এই ভিত্তিবছৰ হ'ব লাগে বুলি কৈছিল সেইসকলকো আমি ধন্যবাদ জনাইছোঁ। আৰু সবল যুক্তি আগবঢ়োৱা যিসকল অধিবক্তা বিশেষকৈ কপিল সিবাল বিশেষকৈ ইন্দিৰা জয়সিং সেইসকলকো আমি ভূয়সী প্ৰশংসা কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ। অন্তত আজিৰ পৰা এই অবিশ্বাসৰ ভাৱটো আমাৰ মাজৰ পৰা নাইকিয়া হ'ব। মূল্যবোধৰ কথা বতৰাবিলাকে বেছি গুৰুত্ব পাব আৰু আমাৰ ভৱিষ্যতৰ অসমখন এটা সুন্দৰ পৰিৱেশত আমাৰ উঠি অহা প্ৰজন্মই কোনো ধৰণৰ ঘৃণা কোনো ধৰণৰ বিতিষ্ঠা কোনো ধৰণৰ আপোনাৰ এক এক অবিশ্বাসৰ ভাৱৰ সৃষ্টিৰ পৰা আজিৰ পৰা পৰিত্ৰাণ পাব। সেয়েহে আপোনালোকৰ যোগেদি আজি এই সুপ্ৰিম কোৰ্টৰ ৰায়ক আমি স্বাগতম জনাইছোঁ আদৰণি জনাইছোঁ আৰু আপোনালোকৰ যোগেদি অসম চুক্তিৰ চিন্তাৰ মূল নায়ক আজি ৰাজীৱ গান্ধী ডাঙৰীয়াক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। আৰু আজিৰ পৰা সেই লোকসকল যিসকলে আমাৰ মাজত যোৱাকালিও যোৱা পৰহিও বিভিন্ন ধৰণৰ কথা বতৰাৰে এক পৰিৱেশ বিনষ্ট কৰিব বিচাৰিছিল সেই লোকসকলৰ মুখত যে মুখম আঘাত হানিলে সুপ্ৰিম কোৰ্টে সেই কথাটো আজি সুপ্ৰিম কোৰ্টৰ এই ৰায়ে প্ৰতিপন্ন কৰিলে। মইতো ক'লোৱে EDF নিদিয়ে, EDF চৰ্দাৰজনে দিব। নহয় নহয় নহয়, আচলজন বেলেগ, ভদ্ৰদিন আজমলক এনেকৈ দেখাবলৈহে পিছৰজনে কোৱা নাই নেকি, মই দেখাম নেকি আকৌ, মই যি কওঁ তাকে শুনে, ৰাজ্যসভাত মই যাক ভোট দিবলৈ কওঁ তাকেই দিয়ে। কৈছিল নহয় আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, বদৰুদ্দিন আজমল ডাঙৰীয়াই, আৰু অসমীয়াটো কোৱা নাই, হিন্দীত কৈছিল বধুভাই, নিক নেম বধুভাই কো হাম জো কেহতে ওই কৰতে হে, হাম আগৰ কেহতে হে ৰাজ্যসভা মে কিছকো ভোট দেনে কে লিয়ে ৱো উচিকো ভোট দে দেতে হে, আবি সামগুড়ি মে উঠনে কে লিয়ে বোলেঙ্গা উঠেনে কিয়া হে, ফাইট ইজ ফাইট, ফাইট ফাইট, কাক সহায় কৰে কাক সহায় নকৰে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিকোনো প্ৰকাৰে খাবুচ মাৰি আপোনাৰ চকীখন লাগে, ইয়াত লাগি থাকোঁতে থাকোঁতে সিফালে যে আহোমে লগ এৰিলে, এইবিলাক কৰি থাকোঁতে থাকোঁতে যে মৰাণসকলে লগ এৰিলে, এইবিলাক কৰি থাকোঁতে কৰোঁতে চুতীয়া সম্প্ৰদায়ে লগ এৰিলে, এইবিলাক কৰি থাকোঁতে থাকোঁতে আপোনাৰ টি গাৰ্ডেনৰ মানুহে লগ এৰিলে, এইবিলাক কৰি থাকোঁতে থাকোঁতে কোচাজবংশীয়ে লগ এৰিলে, এইবিলাক কৰি থাকোঁতে থাকোঁতে বঙালী হিন্দু মানুহে লগ এৰিলে, এতিয়া মিয়াক লগা হৈছে, এতিয়া মিয়াৰ ভৰি ধৰি কৈছে যে মিয়া কওক যে মোৰ মিয়া এইবাৰদিন কৈছিলোঁ মোক মাফ কৰি দিয়ক আৰু মই আৰু আজিৰ পৰা এনেকৈ নকওঁ, কওক তেওঁ ৰাজহুৱাভাৱে ক্ষমা খোজক। আপোনাক যদি কোনোবাই কাণে কাণে কৈছে শুনা নাই, মই আজিলৈকে এইটো শুনা নাই, আপুনি যদি কাণে কাণে কাৰোবাৰ লগত পাতি লৈছিলে মই প্ৰথম এইটো শুনিলোঁ, আপোনাৰ মুখেদিয়ে শুনিলোঁ আৰু ক'ৰবাত ক'ৰবাত তেওঁ কৈছে বোধহয়, আপোনাক মানে মানে ক'ব পাৰি এই প্ৰশ্ন মই ক'তো শুনা নাই, মোক ছিকিউৰিটি উদ্ধ কৰি মাৰিবলৈ আহিছে আৰু আপোনাক কাণে কাণে সেইবিলাক কথা কৈছে। সেইটো আমাৰ 8 তাৰিখে জিতেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ ইনচাৰ্জ আহিব, তাৰপিছত এটা প্ৰচেছৰ মাজত হ'ব, 18 তাৰিখে আমাৰ মিটিংখন মাতিছে 12টা বজাত, আমাক এখন এখন কমিটি কৰি দিছিল 5টা উপনিৰ্বাচনৰ, সেই কমিটিখিনিক আমাক মাতিছে, তাৰপিছত এটা পৰ্যায় হ'ব, তাৰপিছতে দিল্লীৰ পৰা বোধহয় এইখিনি ঘোষণা হ'ব, মই ভালকৈ এই কথাখিনি নাজানো। সেইটো এটা ৰাস্তা লৈছে তেওঁলোকে, মই যি শিকাওঁ সেইটো লৈছে, সেইটোক স্বীকাৰে কৰিলে, স্বীকাৰ কৰিছে, বাটগতীয়া হয় না নহয় সেইটো এটা মই বিতৰ্ক কৰিম।
গতি সেইটোৰে তেওঁ কি কয় কি নকয় তেওঁৰ কি উত্তৰ দিম বেলেগক সুধিব না তেওঁৰ কথা আৰু মই কি উত্তৰ দিম তেওঁটো আৰু তাৰমানে তেওঁলোকে স্বীকাৰ কৰিছে যে তেওঁলোকে কৰিছে বুলি স্বীকাৰ কৰাৰ পিছত আজি আমাৰ এছ পি বা কাৰোবাৰ সাহস আছে তেওঁলোকক কিবা কৰিবলৈ মনটো আছে ধৰ্ম নোৱাৰে নহয় কাৰণ তেখেতৰ চৰ্দাৰ বহি আছে বেলেগত গতিকে আইন আছে কানুন আছে আমি কালি আমাৰ চিফ জাষ্টিচকো কথাবিলাক আমি চিফ জাষ্টিচ আমি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াকো দিছোঁ চিফ ইলেক্টৰেল অফিচাৰকো ইয়াত দিছে কথা বতৰাবিলাক এইসকলৰ বিৰুদ্ধে একশ্যন হ'ব কোনোবাই যদি ভাবিছে যে অসৎ কাম কৰিব অন্যায়ভাৱে কোনোবা মন্ত্ৰীৰ কাম কৰিব পুলিচ বাচি যাব এই যে এজাহাৰখন থৈছে সেই এজাহাৰখনে তেওঁলোকৰ কাল হ'ব 1991 চনত সুব্রমণিয়াম স্বামী ডাঙৰীয়াই এখন এজাহাৰ দি থৈছিল 2000 কিমান চনত জয়ললিতাই তাৰ কাৰণে মন্ত্ৰীকো এটা মৰিবলগীয়া হৈছিল আকৌ কৈছোঁ মই এই যে এজাহাৰখন দিছে যোনে অন্যায়ভাৱে চকীত থাকি পুলিচক বিৰুদ্ধে পুলিচে অপব্যৱহাৰ কৰিছে এই এজাহাৰখনেই তেওঁলোকৰ কাল হ'ব মোৰ এইবিলাক দলিল আছে সেইকাৰণে আমি কৈছোঁ যে সেইদিনাৰ কেছটো বাকী কেছবিলাক এটা ন্যায়িক তদন্ত হওক আপোনালোকৰ এটা ভিজিলেঞ্চ কৰক অনবৰতে ইলেকশ্যনৰ ক'ত ক'ত আপোনাৰ কি হ'ব আপোনালোকে ৰাখক আপোনালোকে কওক যে একদম ন্যায়ভাৱে হওক ক'তো আপোনাৰ কোনো অন্যায়ভাৱে নহওক ৰেকৰ্ড সংখ্যক ভোটত জিকিব এই চাওক তেওঁলোকে কেনেকৈ এটা ঘৰত সোমাই আক্ৰমণ কৰিছে মই আপোনালোকক দি দিম কালি ৰাতি গোটেই পেপাৰত ওলাইছে কংগ্ৰেছে কৈছে কি ক'ব এতিয়া ক'ত ক'ত কৰিছে ঠাই ঠাইটুকুৰ সোধক না ঠাইটো হ'ল নিজৰ যিজনৰ মানুহ গৈছে তেওঁৰ ঘৰত যিজনৰ ঘৰত ইঞ্চিডেণ্টটো হৈছে তেওঁ মাৰিবলৈ গৈছে যিজনে আপোনাক অভিযোগ কৰিছে ঘটনাটো ক'ত হৈছে সোধক না এজন শিক্ষকৰ ঘৰত এই ল'ৰাজনৰ যাৰ কৈছে তাৰ ঘৰত হৈছে শিক্ষকজনৰ ঘৰত হৈছে অঁ সেইটোকে ৰাস্তাত মাৰিছে কেনে ৰাস্তাত এতিয়া আৰু এতিয়া বোলে সেই যে কালি যে আমাৰ যে গাড়ীবিলাক যে ভাঙিলে আপোনালোকে যে দেখিছে সেইটো বোলে কংগ্ৰেছৰ মানুহ মই কৈছোঁ কংগ্ৰেছৰ মানুহকেইটাকে এৰেষ্ট কৰি দিয়ক আপুনি চাওক পুলিচৰ সন্মুখত আপোনালোকে মই এতিয়া দি দিম পাইছে আপুনি পুলিচৰ সন্মুখত তাৰপিছত যদি প্ৰেছত নিদিয়ে পুলিচৰ সন্মুখত লাঠি জোং লৈ আহি ঘৰত থকা মাষ্টৰজনৰ গাড়ীকেইখন ভাঙিছে আৰু আজি ৰাতিপুৱা সেই শিক্ষকজনক আকৌ পুলিচে মাতি লৈ গৈছে যিসকলে মাৰিছে সেইসকলক একো কৰা নাই অকণমান চাই হওক না তাত অৰাজকতা জংগল ৰাজ মানুহজনৰ তেজ ভালপোৱা মানুহটো আগৰ তেজ চেজবিলাক তেওঁলোকে বহুদিনৰ পিছত ৰিনিউৱেল লাগে বোধহয় তেখেতসকলক এতিয়া মোৰ আপুনি চাওক মোৰ এতিয়া ছিকিউৰিটি নাই মইতো মোৰ এস্কৰ্ট আছিল মোৰ এম এল এ থকা আগৰ পৰা নাই এস্কৰ্ট আছিল হাউচগাৰ্ড আছিল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে মোৰ বিৰুদ্ধে বিভিন্ন কেছ আদি জাপি দিছিল কিন্তু মোৰ যিহেতু মোৰ থ্ৰেট আছিল আপোনালোকে ইয়াতে দেখিছিল মোক মাৰিবলৈ আহিছিল আমি আপোনালোকে ইউনিজে কৰিছিল আমি ক্ৰিয়াসন্থাত বহি থাকোঁতে তাৰপিছত মই যাওঁতে মোক গাড়ী ভাঙিলে আপোনাৰ হুদাৰ গাড়ী ভাঙিলে আমাৰ ছিকিউৰিটি ইঞ্জিয়ৰ্ড হ'ল বৰমাত দেখিছিল আপোনালোকে কাৱৈমাৰীত মই যাওঁতে একেবাৰে জুই জ্বলাই পেলাই মোক আক্ৰমণ কৰিছিল এইবিলাক ওলাইছিল নহয় চাৰিবাৰ মোৰ এই ধৰণেৰে আপোনাৰ আক্ৰমণ হোৱাৰ পিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ইনকোৱাৰী কৰিছিল কিন্তু এস্কৰ্ট আৰু হাউচগাৰ্ডটো উঠাই দিয়া নাছিল কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে তেওঁ হোম মিনিষ্টাৰ দায়িত্ব লৈয়ে মই কোনোবা এটা ঠাইৰ পৰা আহি থাকোঁতে উইদাউট এনি কনচেণ্ট মোৰ এস্কৰ্টখন লৈ গুচি গ'ল নিয়মমতে মই তেখেতসকলক যাবলৈ পাৰ্মিশ্যনটো দিব লাগে কাৰণ ইমান দিন আছিলে লক্ষ্যক মোক এখন লিখিত নোহোৱাকৈ মোৰ হাউচগাৰ্ডকেইটা উদ্ধ কৰিছে এতিয়া মোৰ ছিকিউৰিটি নাই আপোনালোকে চাব যে মোক হত্যাৰ এটা ডাঙৰ ষড়যন্ত্ৰ কৰিছে সেইকাৰণে যোৱাকালি মুখ্যমন্ত্ৰীক মই কথাটোও কৈছোঁ ইন ৰাইটিং দিছোঁ মুখ্যমন্ত্ৰীকো দিছোঁ হোম মিনিষ্টাৰকো কপি পঠিয়াইছোঁ ডিজিপিকো কপি পঠিয়াইছোঁ আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সভাপতিকো দিছোঁ জিতেন্দ্ৰ সিং ডাঙৰীয়াকো আমাৰ যি ইঞ্চাৰ্জ তেখেতসকলকো দিছোঁ
লাইট থ্রেট হব পাৰে হয় মই কম্প্ৰমাইজ কৰি দিব লাগিব তেওঁলোকৰ লগত আৰু নহয় সত্যৰ সপক্ষে যুঁজিব লাগিব আজি মনটো ভীষণ ভীষণ ভাল যিসকলৰ ক্ষেত্ৰত আমি যুঁজি আছিলোঁ লাগি ভাগি NRCত আমি বিভিন্ন কৰে সহায় কৰিছিলোঁ সেইসকলৰ পক্ষে আজি সুপ্ৰিম কোৰ্টৰ বিচাৰপীঠে মোহৰ লগাইছে।